ভূপেন বৰাৰ কথাৰ কোনো মূল্য নাই। চাৰিবাৰকৈ পৰাজিত হোৱা ভূপেন বৰাই সপোন দেখি লাভ নাই। চৰকাৰ গঠনৰ সপোন এৰক কংগ্ৰেছে। আজি ভূপেন বৰাক তীৰ্যক ভাষাৰে আক্ৰমণ কৰি এইদৰে মন্তব্য কৰে কেবিনেট মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাই। চাৰিবাৰকৈ পৰাজিত হোৱা ভূপেন বৰাৰ কোনো ইণ্টাৰভিউ প্ৰচাৰ হ'ব নালাগে বুলিও কটাক্ষ কৰে মন্ত্ৰীগৰাকীয়ে। আজি নলবাৰীত অনুষ্ঠিত অৰুণোদয় আঁচনিৰ তৃতীয় সংস্কৰণৰ মুকলি অনুষ্ঠানত উপস্থিত থাকি কি কৈছিল মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাই সেয়া শুনোৱাই ল'ব বিচাৰিছো। ভূপেন বৰাই এতিয়াও চৰকাৰ বনাম বুলি ভাবি আছে নেকি? চাৰিবাৰ হাৰিছে আৰু এক দুইবাৰ হাৰি লওক, চাৰিবাৰকৈ হৰা মানুহ এটা আৰু চৰকাৰ বনোৱাৰ কথা ভাবি আছে। তেওঁলোকেতো আঁচনিটো ভাল বুলি কৈছেতো, ভাল বুলি কৈছেতো, আঁচনিটো আমাৰ দৰে কৰিব বিচাৰিছেতো, বহুত ভাল কথা। তেওঁলোকেতো আঁচনিটো ভাল বুলি কৈছে, হয় নহয়? একেৰে এই হৰা মানুহবিলাকক বেছি ইণ্টাৰভিউ নল'ব। ইমান হাৰা মানুহৰ ইণ্টাৰভিউ ল'লে মানুহেও দুখ পায়, ইমান পাব্লিকে ভোট দি জিকায়, জিকা মানুহবিলাকেও দুখ পায় মনত, আৰু মানুহে ভাবে যে হাৰা মানুহকৈ ইমান টিভিত ওলাই বুলি ভাবে। গতিকে ভূপেন বৰা আজি তাৰিখত চাৰিবাৰকৈ ইলেকশ্যন হাৰিছে। চাৰিবাৰ ইলেকশ্যন হাৰা মানুহে চৰকাৰ বনোৱা কথা ক'লে শোভা নাপায়। তেওঁলোকৰ কোনোবা জিকা মানুহে যদি কিবা কয় তেতিয়াহ'লে আমি শুনিম। জিকা মানুহে নাই দলটোত, গোটেই হৰা মানুহৰে ভৰ্তি হৈ আছে। গতিকে জিকা মানুহ নথকা দলটোৱে আৰু ক'ত চৰকাৰ বনোৱাৰ কথা কয়? যিসকল জিকা মানুহ আছে তেওঁলোকৰ মাজত, তেওঁলোকক সুধিব তেওঁলোকে কি কয়। ভূপেন বৰা এতিয়াও চৰকাৰ বনাম বুলি ভাবি আছে নেকি? চাৰিবাৰ হাৰিছে আৰু এক দুইবাৰ হাৰি লওক, চাৰিবাৰকৈ হৰা মানুহ এটা আৰু চৰকাৰ বনোৱাৰ কথা ভাবি আছে। ভূপেন বৰাই কেইবাৰ হাৰিলে এবাৰ সুধি ল'ব, তেওঁক যে সুধিব যে আপুনি নিৰ্বাচন কেইবাৰ হাৰিছে আৰু কেইবাৰ জিকিছে। চাৰিবাৰকৈ একেৰাহে হৰা মানুহ এটাই যদি চৰকাৰ বনাওঁ বুলি কয়, এইটোতো হাস্যকৰ কথা। গতিকে আপোনালোকে তেওঁলোকৰ নিউজ কিয় বজাই আছে? গতিকে তেওঁলোকেতো আঁচনিটো ভাল বুলি কৈছেতো, ভাল বুলি কৈছেতো, আঁচনিটো আমাৰ দৰে কৰিব বিচাৰিছেতো, বহুত ভাল কথা। তেওঁলোকেতো আঁচনিটো ভাল বুলি কৈছে, হয় নহয়? একেৰে এই হাৰা মানুহবিলাকক বেছি ইণ্টাৰভিউ নল'ব। ইমান হাৰা মানুহৰ ইণ্টাৰভিউ ল'লে মানুহেও দুখ পায়, ইমান পাব্লিকে ভোট দি জিকায়, জিকা মানুহবিলাকেও দুখ পায় মনত, আৰু মানুহে ভাবে যে হাৰা মানুহকৈ ইমান টিভিত ওলাই বুলি ভাবে। গতিকে ভূপেন বৰা আজি তাৰিখত চাৰিবাৰকৈ ইলেকশ্যন হাৰিছে। চাৰিবাৰ ইলেকশ্যন হাৰা মানুহে চৰকাৰ বনোৱা কথা ক'লে শোভা নাপায়। তেওঁলোকৰ কোনোবা জিকা মানুহে যদি কিবা কয় তেতিয়াহ'লে আমি শুনিম। জিকা মানুহে নাই দলটোত, গোটেই হৰা মানুহৰে ভৰ্তি হৈ আছে। গতিকে জিকা মানুহ নথকা দলটোৱে আৰু ক'ত চৰকাৰ বনোৱাৰ কথা কয়? যিসকল জিকা মানুহ আছে তেওঁলোকৰ মাজত, তেওঁলোকক সুধিব তেওঁলোকে কি কয়। যিকোনো খবৰৰ বাবে যোগাযোগ কৰক 7099017330 অথবা 7099017990 নম্বৰত।